नमस्कार, এই মুহূৰ্তত অসমবাসী ৰাইজক দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ। আজি হৈছে 10 ছেপ্টেম্বৰ। আজিৰ দিনটোতে লাখ লাখ মানুহৰ বেংক একাউণ্টত অসম চৰকাৰে টকা সোমাই দিব আৰু কোনসকলে টকা লাভ কৰিব আজিৰ এইটো ভিডিঅ'ত সবিশেষ জানিব পাৰিব। সেই ভিডিঅ'টো হ'বলৈ গৈ আছে ইম্পৰ্টেণ্ট। ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মোৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তলৰ পৰা চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুক পেজটো যদি এতিয়ালৈকে ফ'ল' কৰা নাই ফেচবুক পেজটো ফ'ল' কৰিব আৰু লগতে ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব। তেন্তে হওক জানিলো যে কোনসকলে আজিৰ দিনটোতে টকা লাভ কৰিব। আজি হৈছে পেঞ্চন আৰু অৰুণোদয়ৰ দিন। আজি 10 তাৰিখ, 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন বুলি কোৱা হৈছে। আৰু আজি কোনসকলে টকা লাভ কৰিব, কোনসকলে বেংক একাউণ্টত ট্ৰান্সফাৰ কৰি দিব মই জনাইছোঁ। নাম্বাৰ 1, অৰুণোদয়। যিসকলে অৰুণোদয় আঁচনিৰ টকা লাভ কৰি আছে তেওঁলোকক আজিৰ দিনটোতে টকা দি দিব। 2 নম্বৰত আছে অৰুণোদয় 2.0। যিহেতু মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে ছেপ্টেম্বৰ মাহৰ 10 তাৰিখত আৰু 7 লাখ মানুহক নতুনকৈ অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিব। সেয়ে যিসকলে অৰুণোদয় আকৌ নতুনকৈ আবেদন কৰিছিলে তাৰ মাজতে 7 লাখ মানুহক কিন্তু নতুনকৈ অৰুণোদয় আঁচনিৰ আজি টকা সোমাই দিব। আৰু নাম্বাৰ 3, বৃদ্ধ পেঞ্চন আঁচনি। যিসকলে বৃদ্ধ পেঞ্চন আঁচনিৰ বাবে আবেদন কৰিছে তেওঁলোকৰ বাবে ভাল খবৰ, কিয়নো আজিৰ দিনটোতে বৃদ্ধ পেঞ্চন আঁচনি টকা লাভ কৰিব। 4 নম্বৰ, বিধৱা পেঞ্চন আঁচনি। আৰু যিসকলে বিধৱা পেঞ্চন আঁচনি টকা লাভ কৰিছিলে আগতে যদি 300 টকা লাভ কৰিছিলে এতিয়া কিন্তু অৰুণোদয় যি 1250 টকা 1250 টকাকৈ লাভ কৰিব। অৰ্থাৎ আগতে যদি 300 টকা পাইছিলে এতিয়া কিন্তু 1250 টকা লাভ কৰিব, 950 টকাকৈ কিন্তু বৃদ্ধি কৰি দিছে অসম চৰকাৰে। তাৰপিছত পাব শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি। শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনিৰ টকা কিন্তু আজিৰ দিনটোতে লাভ কৰিব। আৰু এটা কথা কৈ ৰাখোঁ যে যিসকলে আজি টকা নাপাব তেওঁলোকে কি কৰিব লাগিব, নিশ্চয় তেওঁলোকে মোক কমেণ্ট কৰিব তেওঁলোকৰ বাবে কি কৰিবলগীয়া, নিশ্চয় ভিডিঅ' বনাই জনাই দিম। সেয়েহে যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক আৰু ফেচবুক পেজটো যদি ফ'ল' কৰা নাই ফেচবুক পেজটো ফ'ল' কৰি দিয়ক। চ' আজি এইটো আছিল আপোনালোকৰ বাবে জাষ্ট দিবলগীয়া আপডেট যে আজি হৈছে 10 তাৰিখ, আজিৰ দিনটো পেঞ্চন আৰু অৰুণোদয়ৰ দিন আৰু আজিৰ দিনটোতে লাখ লাখ দুখীয়াৰ একাউণ্টত কিন্তু টকা সোমাই দিব। চ' ষ্টেটাছ কেনেকৈ চেক কৰিব লাগিব আপোনাক নেক্সট ভিডিঅ'ত জনাই দিম। চ' আজিলৈ মানে বাই বাই।